नेक्स्ट टार्गेट एतिया गुड्डू मुस्लिम एसटीएफ ऑर्डर स्पेशल टास्क फोर्स एतिया गुड्डू मुस्लिमक बिसारी हबग्र देशरी अभियान चलाइसे हबग्र देख कपि गइसिल आतिफ आरो आश्रफर के हत्याकांडत ऑन कैमरा केबाजे गुली बरखन करी तेलुगक हत्या करा होइसिल यार बिषय जनाब खबिगे पीआई न्यूजर प्रत्येक करा कि दर्शक आतिफ आरो आश्रफर हत्या हल एबार एसटीएफ फोर्से गुड्डू मुस्लिमर पिसत आतिक और आश्रफर माफिया जगत मूल नायक गुड्डू मुस्लिम गुड्डू मुस्लिमक विचारी चारिफाले एसटीएफ आतिक और आश्रफर माफिया नेटवर्क चलाइछिल गुड्डू मुस्लिमे गुड्डू मुस्लिमक विचारी चारिफाले जाल पेलाइछे एसटीएफे आई एस आई परा अना हाथियार पंजाब रास्ते पार कराइछिल गुड्डू मुस्लिमे आतिक आहमेद आरो आश्रफर हत्यार पाछते पोहरले आहिसे न न तथ्य आतिक आहमेदर अति घनिष्ठ सुतार आसिल गुड्डू मुस्लिम साइस्टको बिचारी एसटीएफे अभियान तीव्रतर करि तुलिछे आतिक आहमेदर पत्नी साइस्टको बिचारी एसटीएफे अभियान तीव्र करि तुलिछे उबेसल हत्याकांडर मास्टरमाइंड आतिफर पत्नी साइस्टा परबीन एतिया आत्मगोपन करि आछे 55 দিনৰ ভিতৰত উত্তৰ প্ৰদেশত হোৱা 7টা হত্যাকাণ্ডৰ সমস্ত তথ্য আছে এতিয়া সাইষ্টা পৰবিনৰ হাতত এবাৰ টার্গেট কৰা হৈছে গুড্ডু মুছলিমক গুড্ডু মুছলিমক এছটিএফ অৰ্থাৎ স্পেশাল টাস্ক ফৰ্সে এতিয়া গুড্ডু মুছলিমক বিচাৰি সমগ্র দেশৰি অভিযান চলাইছে সমগ্র দেশ কপি কৈছিল আতিফ আৰু আশ্রাফুলৰ সেই হত্যাকাণ্ডটো আৰু সেই হত্যাকাণ্ডটো বন্দী হৈছিল অন কেমেৰাত আৰু আৰু কেবাজয় গুলি বৰ্ষণ কৰিছিল সেই হত্যাকাণ্ডত এবাৰ টার্গেট হৈ পৰিছে গুড্ডু মুছলিম গুড্ডু মুছলিমক এছটিএফ অৰ্থাৎ স্পেশাল টাস্ক ফৰ্সে এতিয়া গুড্ডু মুছলিমক বিচাৰি সমগ্র দেশজুৰি অভিযান চলাইছে সমগ্র দেশ কপি কৈছিল আতিফ আৰু আশ্রাফুলৰ সেই হত্যাকাণ্ড আৰু সেই হত্যাকাণ্ড অন কেমেৰাত বন্দী হৈছিল আৰু কেবাজয় গুলি বৰ্ষণ কৰা হৈছিল আতিফ আৰু আশ্রফৰ দেহত আতিফ আৰু আশ্রফৰ হত্যাৰ পাছতে এবাৰ এছটিএফ পৰিছে গুড্ডু মুছলিমৰ পিছত আতিফ আশ্রফৰ মাফিয়া জগতৰ মূল মাষ্টাৰমাইণ্ড আছিল গুড্ডু মুছলিম গুড্ডু মুছলিমক বিচাৰি চাৰিওফালে বিয়পি পৰিছে এছটিএফ আতিক আহমেদৰ পত্নী সাইষ্টাকো বিচাৰি এছটিএফে অভিযান তীব্র কৰি তুলিছে উমেশ পালৰ হত্যাকাণ্ডৰ মাষ্টাৰমাইণ্ড আছিল আতিফৰ পত্নী আৰু আতিফৰ পত্নী এতিয়া আত্মগোপন কৰি আছে 55 দিনৰ ভিতৰত উত্তৰ প্ৰদেশত হোৱা 7টা হত্যাকাণ্ডৰ সমস্ত তথ্য আছে এতিয়া সাইষ্টা পৰবিনৰ হাতত